নমস্কাৰ, আজিৰ এই বিশেষ অনুষ্ঠানলৈ মই বীৰেণ কাঠজোগাই সকলোকে স্বাগতম জনাইছোঁ। আজিৰ দিনটো আমাৰ সকলোৰে বাবে এটা বিশেষ দিন। আজি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ 428 সংখ্যক তিৰুভাৱ তিথি, এক পবিত্ৰ দিন। এই দিনটোত আমি গুৰুজনাৰ শ্ৰীচৰণত শতকোটি প্ৰণাম জনাইছোঁ। আৰু আজি এই বিশেষ দিনটোত আমি গুৰুজনাৰ বিষয়ে কিছু কথা জানিবৰ কাৰণে আমাৰ এই অনুষ্ঠানটোলৈ এগৰাকী বিশেষ ব্যক্তিক আমি আমন্ত্ৰণ জনাইছিলোঁ। সেইগৰাকী বিশেষ ব্যক্তি হৈছে মাননীয় শ্ৰীযুত দিলীপ বৰা ডাঙৰীয়া। তেখেত এগৰাকী অৱসৰপ্ৰাপ্ত অধ্যক্ষ, লগতে একাধিক গ্ৰন্থৰ প্ৰণেতা, সুলেখক। তদুপৰি সুদীৰ্ঘ বছৰ ধৰি শ্ৰীযুত দিলীপ বৰা ডাঙৰীয়াই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এগৰাকী নিষ্ঠাবান সেৱক হিচাপে শংকৰী কলাকৃষ্টিৰ প্ৰচাৰ প্ৰসাৰৰ লগত বিশেষভাৱে জড়িত হৈ আহিছে। গতিকে আমি আশা ৰাখিম আজিৰ আলোচনাত আমি এইগৰাকী শংকৰী সংস্কৃতিৰ সাধকৰ পৰা মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বিষয়ে কিছু কথা জানিবলৈ সক্ষম হ'ম। আজিৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। স্বাগতম কৃষ্ণ। আজিৰ দিনটোৰ কথা ইতিমধ্যে মই ক'লোৱেই, আজি এটা বিশেষ দিন। আমাৰ অসমৰ বৃহত্তৰ অসমীয়া জাতিৰ জাতীয় জীৱনৰ দুগৰাকী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আৰু শ্ৰীমন্ত শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনা, এই দুগৰাকী ব্যক্তিয়ে বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত এক চিৰস্মৰণীয় অৱদান আছে। আমি আজি যিহেতু শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ তিৰুভাৱ তিথি, গতিকে সেই সন্দৰ্ভত আপোনাৰ পৰা কিছু কথা আমি জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিছোঁ। প্ৰথমেই আমি জানিব বিচাৰিম, গুৰু শিষ্যৰ যি মণিকাঞ্চন সংযোগ, এই অধ্যায়টো বা এই পৰিঘটনাটোৱে অসমৰ নৱবৈষ্ণৱ ভক্তি আন্দোলনক এক নতুন গতি প্ৰদান কৰিছিল। তাত শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আৰু মাধৱদেৱ গুৰুজনাৰ তাত সংযোগ হৈছিল, মিলন হৈছিল, আৰু তাকে আমি মণিকাঞ্চন সংযোগ বুলি কওঁ। আমি এনেই সকলোৱে আমি জানো মণিকাঞ্চন সংযোগ বুলি কওঁ হয়, কিন্তু বিশেষভাৱে গোটেই ঘটনাটোৰ বিষয়ে আমি সকলোৱে হয়তো জ্ঞাত নহয়। গতিকে মণিকাঞ্চন সংযোগনো কি, কেনেকৈ হৈছিলে, এই বিষয়ে আপুনি প্ৰথমে আমাক কওকচোন অলপ। শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱে অসমীয়া জাতিটো প্ৰাণ প্ৰতিষ্ঠা কৰিছিল। হয়। আৰু এই প্ৰাণ প্ৰতিষ্ঠা কৰোঁতে প্ৰথমে শ্ৰীমন্ত শংকৰদেৱ অকলেই হয় তেওঁ এক শৰণ নাম ধৰ্মৰ প্ৰচাৰ প্ৰসাৰ কৰিছিল। সেই সময়ত মাধৱদেৱ আছিল, সেই সময়ত মাধৱদেৱ আছিল গণক কুচিত, আৰু শ্ৰীমন্ত শংকৰদেৱ আছিল আমাৰ ধোৱাহাটত। ধোৱাহাটৰ বেলগুৰিত তেওঁ খুব জোৰদাৰ গতিৰে এখন নাম ধৰ্ম প্ৰচাৰ কৰি গৈ আছিল। আৰু গৈ থাকোঁতে সেই সময়ত মাধৱদেৱৰ ভনীয়েক মনোৰমা জন্ম হৈছিল ভাণ্ডাৰী ডুবিত। ভাণ্ডাৰী ডুবিতে মনোৰমাৰ মাকক থৈ মাধৱদেৱ গুচি গৈছিলেগৈ বন্দুকালৈ। বন্দুকাত গৈ পেলাই যেতিয়া নিকিতা নদীৰ পাৰত থকা ৰাজেন্দ্ৰ অধ্যাপকৰ তলত তেওঁ অধ্যয়ন আৰম্ভ কৰিলে, তাত তেওঁ দামোদৰ আছিলে, দামোদৰ ঘৈণীয়েক আছিলে মধুমতী, তেন্তে তেওঁ আগৰগৰাকী মাতৃৰ পুত্ৰ আছিলে। সেই মধুমতীৰ লগত সুন্দৰভাৱে মাধৱদেৱ ইয়াৰ পৰা গৈ, যিহেতু তেওঁ ঘৈণীয়েকক ইয়াত বিয়া দিলেই, মনোৰমা ইয়াত থলেই, থৈ তাতেই তেওঁ গোটেই সময়খিনি নিকিতা নদীৰ পাৰত শিক্ষা আৰম্ভ কৰিলে। আৰু কৰাৰ পিছত তেওঁ তাতেই গোবিন্দগীক হেৰুৱালে, তেনে তাতেই মানে বন্দুকাতে যেতিয়া হেৰুৱালে, হেৰুৱাৰ পিছত এই খবৰটোতো মনোৰমাক দিব লাগিব। মনোৰমাক দিবৰ কাৰণে তেওঁ আহি আছিলে হিৰমল মুদৈ নাৱত, তেওঁ আহি আছিলে। আৰু হিৰমল মুদৈ যেতিয়া বাটত খবৰ দিলে যে তোমাৰ মাতৃৰ টান নৰিয়া, তেতিয়াই তেওঁ বলিপথ আগবঢ়াইছিলে। ভাল হ'ব, সেই সময়টোলৈকে মাধৱদেৱ শাক্ত আছিলে। যেতিয়া তেওঁ আগবঢ়ালে, আগবঢ়াৰ পিছতে ইয়াত আহি তেওঁ হেৰি নোপোৱা হ'ল, মানে সুবিধা নোপোৱা হ'ল, ৰমানন্দই তেওঁ সুবিধা নিদিয়া হ'ল। তেতিয়া তেওঁ গুৰু কোন আছে বুলি পৰিচয় বিচাৰি যাওঁতেনে শংকৰদেৱৰ লগত চিনাকি হ'ল। আৰু সেই চিনাকি হওঁতেনেই সেই সময়তে সেই চিনাকিটো হৈছে মণিকাঞ্চন সংযোগ। মণিকাঞ্চন সংযোগ মানে এটা আদৰ্শৰ দুটা ধাৰা একেলগ হৈছে, এখন নাৱত দুজন কাণ্ডাৰী হ'ল তেতিয়াৰ পৰা। হয়,
শংকৰদেৱ আৰু মাধৱদেৱ। আৰু দুজন কাণ্ডেৰী হোৱাৰ পিছত ধৰ্মৰ গতিটো খুব সুপ্ৰবাহিতভাৱে পৰিকল্পিতভাৱে নতুন গতি লাভ কৰিলে। ঠিকে আছে, সুন্দৰ কথা। এই বন্দুকা ঠাইখনতে মাধৱদেৱে আছিলে আৰু মাধৱদেৱৰ গুৰুজনাৰ জীৱন ভিত্তিক এখন ভাল গ্ৰন্থ লিখিছে মৈদিনী চৌধুৰীয়ে, বন্দুকা বিহাৰ বুলি লিখিছে। গোটেই তাৰ ঘটনাখিনি তাতে আছে আৰু মাধৱদেৱৰ জীৱনীও আছে। যি কি নহওক, এতিয়া আমি দুটা কথা আমি মণিকাঞ্চন সংযোগৰ পৰা আমি কথা কৈ গম পালোঁ, তাৰপৰা আমি দুটা প্ৰশ্ন মনত উদয় হৈছে। আপুনি এতিয়া যিখিনি কথা ক'লে, শংকৰদেৱ গুৰুজনাক মাধৱদেৱ গুৰুজনাই লগ পোৱাৰ আগৰ যিখিনি মাধৱদেৱৰ কথা আপুনি ক'লে, সেইখিনি আপুনি এতিয়া গম পাইছে পঢ়ি পেলাই, কিন্তু মণিকাঞ্চন সংযোগ হোৱাৰ আগলৈকে মাধৱদেৱৰ পৰিস্থিতি আছিলনে কিবা? সেই সময়ত মানুহে মাধৱদেৱক চিনি পাইছিলনে? গুৰুজনাক যেনেকৈ চিনি পাইছিলে, জানিছিলে, মাধৱদেৱক জানিছিল নে? সেইটো এটা প্ৰশ্ন আহে। আমি এতিয়া জানিছোঁ, বেলেগ কথা আহিছে। এতিয়া যিহেতু আমি দুইজন গুৰু হ'ল, শিষ্য হ'ল, হোৱাৰ পিছত মণিকাঞ্চন হ'ল, গতিকে দুইজনে আমাৰ গুৰু হ'ল কাৰণে আমি মাধৱদেৱৰ সেই আগৰ কাহিনীখিনি, শাক্ত ধৰ্ম হৈ থাকোঁতে কাহিনীখিনি আমি গম পাইছোঁ। গতিকে যি সময়ত শংকৰ গুৰুজনাক লগ পোৱাৰ আগলৈকে মাধৱদেৱ কি ধৰণে পৰিচিত আছিল, সেইটো এটা বৰ জানিবলগীয়া কথা মোৰ। মাধৱদেৱে সেই সময়ত তেওঁ সামাজিক স্বীকৃতি আছিলে নে, সামাজিক প্ৰতিপত্তি আছিলে নে, বা ধৰ্মীয় দৃষ্টিভংগীৰ পৰা তেওঁ কিবা প্ৰতিপত্তি আছিলে নে, এজন তেতিয়ালৈকে তেওঁ এজন সাধাৰণ নাগৰিকহে আছিলে, সেই কথাটো কিন্তু অকণমান। মাধৱদেৱে জন্মগ্ৰহণ কৰিছিলে আমাৰ ৰঙাজান লেটেকুপুখুৰী পাৰত। ৰঙাজান লেটেকুপুখুৰী পাৰৰ মুকলিয়া কাষৰ তলত মুকলি মনৰ এজন সুস্বাস্থ্যৱান তেওঁ ব্যক্তি আছিলে। আৰু তেওঁ হৰিসিঙা বৰা, গোবিন্দগিৰি আৰু গোবিন্দ মাঝি, তেওঁ হৰিসিঙা বৰা আছিলে পিতৃ সদৃশ, গোবিন্দগিৰি যদিও তেওঁ পিতৃ আছিলে, তেওঁ পিতৃৰ নিচিনাকৈ হৰিসিঙা বৰাক পালন, মানে লালন পালন কৰিছিলে মাধৱদেৱক, আৰু লালন পালন কৰি তেওঁক আগবঢ়াই নিছিলে। কিন্তু মাধৱদেৱৰ ল'ৰালি কালটো এটা বৈশিষ্ট্য আছিলে, বৈশিষ্ট্যটো হৈছে এনেকুৱা যে তেওঁ যিটো বস্তু চাই, যিটো বস্তু জানিব বিচাৰে, সেই বস্তুটো তেওঁ সুন্দৰভাৱে জানি ল'ব বিচাৰে। আৰু সেইটো কথাৰ কাৰণে তেওঁ যেতিয়া 7 বছৰ বয়স, তেওঁ যেতিয়া ৰঙা নদীৰ পাৰত ঘূৰি ফুৰিছিলে, যেতিয়া হৰিসিঙা বৰে কাঠৰ ফলি এখনত এঙাৰেৰে নৈ ছবি, চৰাই ছবি, পানীৰ ছবি অংকন কৰি তেওঁক দেখুৱাইছিলে, তাত বৰ্ণমালা শিকাইছিলে, তেতিয়াই মাধৱদেৱে হৰিসিঙা বৰক প্ৰশ্ন সুধিছিলে। তেতিয়া তেওঁ বয়স আছিলে 8 বছৰ, যে এই নৈবিলাক, গছবিলাক, পানীবিলাক কোনে সৃষ্টি কৰিলে? তেতিয়া হৰিসিঙা বৰে কৈছে ঈশ্বৰে সৃষ্টি কৰিলে। এতিয়া ঈশ্বৰ কোন, পুৰুষ নে প্ৰকৃতি? যে মাধৱদেৱে 8 বছৰ বয়সতে ঈশ্বৰৰ পুৰুষ প্ৰকৃতিৰ ভাগটো জানিব বিচাৰিছিলে, 8 বছৰ বয়সত তেওঁ যেতিয়া পুৰুষ প্ৰকৃতিৰ ভাগটো জানিব বিচাৰিলে, তেতিয়া মাধৱদেৱক হৰিসিঙা বৰাই সুন্দৰভাৱে উত্তৰ দিলে, দি পেলাই তেওঁ গোবিন্দগিৰিৰ লগত আলোচনা কৰিলে, বাপেকৰ লগত, যে এটা উপযুক্ত শিক্ষাৰে শিক্ষিত কৰিবৰ কাৰণে আমি এওঁ মানে পঢ়াশালীলৈ দিব লাগিব, পঠাব লাগিব। কিন্তু দুৰ্ভাগ্য, সেই সময়ত আমাৰ নাৰায়ণপুৰত কোনো সংস্কৃত টোল বা পঢ়াশালী নাছিল। তেতিয়া নাৰায়ণপুৰত কমাৰ, কুমাৰ আৰু তাৰ লগতে যিখিনি তাঁতী, কুচি, এইবিলাক মানে তাত বসবাস কৰি আছিলে, লেটেকুপুখুৰী। তেতিয়া কি হ'ল, গৰলা দলৈ, গৌৰীচৰণ দলৈৰ পুত্ৰ গৰলা দলৈ, গৰলা দলৈ সেই সময়তে বিভিন্ন বস্তু চোৱা চিতা কৰে আৰু গৰলা দলৈ কিছু কথা জানে বুলি গৰলা দলৈক তেওঁ ছাত্ৰ হিচাপে তাত নিয়োগ কৰিলে মাধৱদেৱক। গৰলা দলৈ ঠিক শিকাই আছিলে, শিকাই থাকোঁতেনেই তালৈ জয়ানন্দ সন্যাসী নামৰ এজন সন্যাসী আহিছিলে, আৰু সেই জয়ানন্দ সন্যাসী আছিলে যে গৰলা দলৈ পিতৃ শিৱচৰণ দলৈৰ বন্ধু, একেলগে নৱদ্বীপত দীক্ষা গ্ৰহণ কৰিছিলে। সেই বন্ধুক বিচাৰি তেওঁ তালৈ আহিছিলে। অহাৰ লগে লগে কি হ'ল, যেতিয়া মাধৱদেৱৰ লগত স্বজন শিষ্য একেলগে খেলি থকা দেখিছে, দেখাৰ লগে লগে দেখিলে এই ল'ৰাজন বৰ সুশ্ৰী আৰু বৰ তীক্ষ্ণ বুদ্ধি থকা ল'ৰা আৰু বৰ সুন্দৰ, গতিকে এই ল'ৰাটোক শিক্ষা মই দিম বুলি ক'লে। তা জয়ানন্দ সন্যাসীয়ে সেই হৰিসিঙা বৰাৰ ঘৰৰ আগফালে এটা সৰু টোল বনাই পেলাই ছজন ছাত্ৰক তাতে শিক্ষা দিবলৈ আৰম্ভ কৰিলে। আৰু শিক্ষা দিওঁতেনে তেওঁ প্ৰথমে কোনটো শিক্ষা লৈছিলে, যে কালিকাপুৰাণৰ শিক্ষা, যোগিনীতন্ত্ৰৰ শিক্ষা, বামন সংহিতাৰ শিক্ষা, শেষত ব্যাকৰণ শিক্ষা। এইখিনি শিকাৰ পিছত মাধৱদেৱে জয়ানন্দ সন্যাসীক বিভিন্ন ধৰণৰ প্ৰশ্ন কৰিলে, যে আপুনি মোক আগম শাস্ত্ৰ গোটেইখিনি শিকালে, মই কিছু নিগম শাস্ত্ৰৰ বিষয়ে জানিব বিচাৰোঁ। যেতিয়াই নিগম শাস্ত্ৰৰ কথা উলিয়াই
তেতিয়া জৈন্য সন্ন্যাসীয়ে কৈছিলে যে তোমাৰ বয়স হ'লে তুমি গোটেই বস্তুখিনি সুন্দৰকৈ অনুধাৱন কৰিব পাৰিবা। ঠিক সাত মাহ তেওঁক দীক্ষা দিয়াৰ পিছত যেতিয়া মাধৱদেৱৰ প্ৰশ্ন বেছি হ'ল, সাতমাহ শিক্ষা দিয়াৰ পিছত তামেশ্বৰী মন্দিৰলৈ জৈনেন্দ্ৰ সন্ন্যাসী গুচি গ'ল। আৰু সেই তেতিয়া মাধৱদেৱ বৰ অকলশৰীয়া অনুভৱ কৰিলে যে তাতে সেই সময়তে মাধৱদেৱে তাত খেতিপথাৰ আৰম্ভ কৰিছে, যে তেওঁ গুৰুক বিদায় দিলে, নদীৰ ঘাটে দি গুৰু গুৰুঘাট বজাই বিদায় দিলে। বিদায় দিয়াৰ পিছত তেওঁ দেখিলে এতিয়া মই কি কৰিম, মোৰতোতো সময়তো নাজানি উপায়, তা হৰিসিঙা বৰাৰ মাটি কেইডৰামান লৈ তাতে তেওঁ খেতি আৰম্ভ কৰিলে। এজন সফল খেতিয়ক হিচাপে নিজকে পৰিচয় দিবলৈ সুবিধা পালে। তেওঁ হৰিসিঙা বৰাই ইমান আত্মীয় হৈ গৈছিল যে তেওঁ জাইগিৰি তুলিবলৈ, তেতিয়া আমাৰ যিটো টেক্সেশ্যন তোলে মজাদাৰবিলাকে, সেইটো জাইগিৰি বুলি ৰাজসংগ্ৰহ কৰিবৰ কাৰণে মাধৱদেৱক লগত লৈ যায়। লগত লৈ যাওঁতে নাৱতে যেতিয়া আহিলে, আমাৰ এই ৰাধা পুখুৰী পাৰৰ যিখন গাঁও আছিলে সেই গাঁৱত তিতাচুন্দাৰৰ ঘৰত তেওঁ নাৱত আহোঁতেনে চম্পা ফুলৰ গোন্ধ পাইছিলে। তেতিয়া সেই তিতাচুন্দাৰ ঘৰত ঢেৰ চম্পা ফুল পাবা বুলি যেতিয়া হৰিসিঙা বৰাই ক'লে, তেওঁ হৰিসিঙা বৰাৰ লগত আহি পেলাই তিতাচুন্দাৰৰ ঘৰত তেওঁ একোজ ভৰাই চম্পা ফুল ল'লে। চম্পা ফুলখিনি যেতিয়া দিনত নদীত ঘৰলৈ নি আছে, নাইনপলৈ নি আছে, নি থাকোঁতেনে চম্পা ফুলবিলাক লেৰেলিছিলে, আৰু লেৰেলোতেনে লেৰেলা ফুলখিনি নদীত উটাই দিছিলে। তেতিয়া তেওঁ মনলৈ এটা প্ৰশ্ন আহিছিলে যে এই ফুলবিলাক যেনেকৈ লেৰেলি গ'ল, ঠিক এদিন তেনেকৈ আমাৰ মাজৰ পৰা হৰিসিঙা বৰা, মোৰ পিতৃ, মোৰ মাতৃ এদিন সময় এনেকৈ জয় নিয়াব নেকি? তেতিয়া তেওঁ হৰিসিঙা বৰাক এটা প্ৰশ্ন সুধিছিলে যে খুৰা, ফুলবোৰ যেনেকৈ মৰহি গ'ল, মানুহৰ জীৱনবোৰ তেনেকৈ মৰহি যাব, আৰু এই মানুহবিলাক বাৰু স্থায়ী ৰূপ দিব নোৱাৰিনে? তেওঁ শিক্ষাটো ক'ৰ পৰা আনিছিলে? তেতিয়া হৰিসিঙা বৰাই কৈছিলে যে মানুহৰ মনোজগতত তুমি যদি স্থান ল'ব পাৰা, তুমি যদি কৰ্মেৰে স্থান ল'ব পাৰা, তোমাৰ যদি কৰ্ম হিত সাধনৰ কাৰণে হয়, জনসেৱাৰ কাৰণে হয়, ৰাইজৰ কাৰণে হয়, তেতিয়া তুমি মানুহৰ মনোজগতত সদায় জীয়াই থাকিব পাৰিবা, আৰু সেই মনোজগতত জীয়াই থাকিবৰ কাৰণে তুমি ৰাইজৰ হিত সাধন কৰি ৰাইজৰ উপকাৰ কৰিব পাৰিলেই তোমাৰ গোটেই কামখিনি সিদ্ধহস্ত হ'ব আৰু তুমি পাৰিবা। শেষত যেতিয়া হৰিসিঙা বৰাৰ মানে অসুখ হ'ল, অসুখ হওঁতে তেওঁ চৰাঘৰৰ বা মানে বিচনাতে শুই আছিলে, শেষত তেওঁ হৰিসিঙা বৰাই মাধৱদেৱক কাষলৈ মাতি আনি পেলাই শেষ উত্তৰটো দিছিলে যে মাধৱ, আমাৰ সমাজত বসবাস কৰা মানুহখিনিৰ কিছুমান অতৃপ্ত যন্ত্ৰণা আছে, এই যন্ত্ৰণাখিনি তুমি ৰোধ কৰিব লাগিব, তোমাক ভগৱানে শক্তি দিছে, তুমি পাৰিবা আৰু তুমি ৰাইজৰ হকে কাম কৰিবা। সেই গোটেই কথাখিনি হৰিসিঙা বৰাই মাধৱদেৱক সুন্দৰভাৱে উপস্থাপন কৰি তাৰপিছতে হৰিসিঙা বৰাই চকুমু দিছে। ইমান এটা সুন্দৰ হয় নাই, এতিয়া আমি গম পালোঁ যে গুৰুজনাক লগ পোৱাৰ আগতো মাধৱদেৱে গুৰুজনাই যথেষ্ট অধ্যয়ন কৰিছিল, যথেষ্ট গুৰুৰ ওচৰত শিক্ষা লৈছিল, হয়, আৰু আধ্যাত্মিক তথা দাৰ্শনিক চিন্তা চৰ্চাৰ বিভিন্ন ভাৱৰ উদ্বেগ তেখেতৰ মনত তেতিয়াই সৃষ্টি হৈছিলে, আৰু অধ্যয়নৰ প্ৰতি আগ্ৰহী আছিল, আৰু যিকোনো প্ৰশ্ন সুধি যিকোনো বিষয় জানিবলৈ তেখেতে আগ্ৰহ প্ৰকাশ কৰিছিল। এতিয়া আমি যদি মণিকাঞ্চন সংযোগৰ কথালৈ আকৌ এবাৰ যাওঁ, যতদূৰ মোৰ মনত পৰে যে 1522 খ্ৰীষ্টাব্দত মণিকাঞ্চন সংযোগ হয়নে, 1522 খ্ৰীষ্টাব্দত যদি আমি চাওঁ, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বয়স 33 বছৰমান হৈছিল, 33 বছৰ, আৰু সেই সময়ত মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাৰ বয়স প্ৰায় 73 বছৰ 74 বছৰ হৈছিল, 3 কোটি 13 বছৰ, 3 কোটি 13 বছৰ, 73 বছৰ, 73 বছৰ। গতিকে এগৰাকী 33 বছৰীয়া যুৱকে এগৰাকী 73 বছৰীয়া বিদগ্ধ পণ্ডিত, যি সৰ্বশাস্ত্ৰ অধ্যয়ন কৰি সেই সময়ত গুৰু হিচাপে প্ৰতিষ্ঠিত, বিভিন্ন তীৰ্থস্থান ভাৰতবৰ্ষ ঘূৰি তেখেতে জ্ঞান অৰ্জন কৰিছিল শংকৰদেৱ গুৰুজনাই, সেই গুৰুজনাৰ লগত 33 বছৰীয়া যুৱক মাধৱদেৱে তৰ্ক যুদ্ধত অৱতীৰ্ণ হৈছিল, হয়, এইটোতো সাধাৰণ কথা নহয়, চাবলৈ গ'লে। গতিকে এইটোৰ পৰা আমি কি অনুমান কৰিব পাৰোঁ, আমি এইটো অনুমান কৰিব পাৰোঁ নেকি যে শংকৰদেৱৰ দৰে সেই সময়ত শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাও যথেষ্ট বিদগ্ধ পণ্ডিত আছিল, যথেষ্ট অধ্যয়ন আছিল আৰু যথেষ্ট জ্ঞান আছিল, আপুনি কি ভাবে এই কথাটো? কাৰণ তৰ্কযুদ্ধ বহুত সময় ধৰি চলিছিলে, আগম আৰু নিগম শাস্ত্ৰ চলিছিলে, শেষত কল্পতৰু শ্লোক গাই তৰুমূল শ্লোক গাই গুৰুজনাই যেতিয়া গালে তেতিয়া পতিয়ন নিয়াইছিলে, তেতিয়া মাধৱদেৱ গুৰুজনা পতিয়ন গৈছিলে। গতিকে যথেষ্ট সময় ধৰি মানে মণিকাঞ্চন সংযোগৰ তৰ্ক যুদ্ধ হৈছে বুলি আমি জানো। হয়, গতিকে 33 বছৰীয়া যুৱক মাধৱ গুৰুজনাই
73 বছৰীয়া বিদগ্ধ পণ্ডিত শংকৰদেৱ গুৰুজনাৰ প্ৰত্যুত্তৰ কেনেধৰণে দিছিলে, কি কি আমি অনুমান কৰিব পাৰোঁ সেইটো কথা? মাধৱদেৱে, শ্ৰী শ্ৰী মাধৱদেৱে অসমীয়া জাতিৰ বাবে এটা বৰ ডাঙৰ কাম কৰি থৈ গৈছিলে। হয়, সেই কামটোৱে হৈছে তেওঁ গুৰু পৰিচয় কৰাই থৈ গৈছিলে। হয়, অসমীয়া জাতিক যে শ্ৰীমন্ত শংকৰদেৱ জগতগুৰু, হয়, শ্ৰীমন্ত শংকৰদেৱে যে গুৰুৰ যিখিনি মানে গুণ, সেই গোটেই গুণখিনি আছে আৰু সেই গুণখিনিৰে যে অসমীয়া জাতিৰ এটা স্বাভিমান জাতি হিচাপে এটা গতি প্ৰদান কৰিলে, সেইটো কথা, সেই পৰিচয়টো কৰা দিছিলে কিন্তু প্ৰথম শ্ৰী শ্ৰী মাধৱদেৱ। হয়, সেইটো হয়, কিন্তু মই জানিব বিচাৰিছোঁ যে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ শংকৰদেৱক, 74 বছৰীয়া শংকৰদেৱ বিদগ্ধ পণ্ডিত ধৰ্মগুৰু, তেওঁ মাধৱদেৱৰ দৰে এগৰাকী 33 বছৰীয়া যুৱকৰ লগত তৰ্ক যুদ্ধ যথেষ্ট সময় অৱতীৰ্ণ হ'ব লগা, তাৰপিছতে পৰাজিত কৰিব পাৰিছিলে। গতিকে ইয়াৰ পৰা আমি এইটো বুজিব পাৰোঁ নেকি যে দুইজনৰ প্ৰায় সমপৰ্যায় আছিলে পণ্ডিতালীৰ ক্ষেত্ৰত? শংকৰদেৱৰ 73 বছৰ বয়স, মাধৱদেৱৰ তেতিয়া 33 বছৰ বয়স, বহু বছৰৰ সৰু তেওঁ, 40 বছৰৰ এটা পাৰ্থক্য আছিলে বয়স অনুযায়ী। আৰু সেই বয়স অনুযায়ী যিটো পাৰ্থক্য আছিলে, মাধৱদেৱে যিখিনি দীক্ষা গ্ৰহণ কৰিছিলে, মাধৱদেৱে ইয়াৰ আগতে জয়নেন্দ্ৰ সন্যাসী, তাৰপিছতে আমাৰ দলৈ, এই মানুহখিনিৰ লগত যদি দীক্ষা গ্ৰহণ কৰিছিলে আৰু লগতে ৰাজেন্দ্ৰ অধ্যাপকৰ তলত তেওঁ কাইথেলি ভাষা শিকিছিলে, কাইথেলি মানে আমাৰ বৰ্তমানৰ একাউণ্টেঞ্চি বুলি ক'লেও ভুল কোৱা নহয়, কাইথেলি ভাষা শিকিছিলে আৰু তেওঁ যিমানখিনি পণ্ডিত পৰ্বক লগ পাইছিলে, এই গোটেই পণ্ডিত পৰ্বৰ জয়নেন্দ্ৰ সন্যাসী সেইকাৰণে গুচি যাবলগীয়া হ'ল যে তেওঁ নিগম শাস্ত্ৰৰ বিষয়ে জানিব বিচাৰিছিলে, আগম তেওঁ জানি শেষ কৰিছিলে আৰু নিগম শাস্ত্ৰ জানিব বিচাৰিছিলে। এই যে শাস্ত্ৰৰ যিখিনি বাদানুবাদ আছিলে, এই শাস্ত্ৰৰ বাদানুবাদখিনি তেওঁ জয়নেন্দ্ৰ সন্যাসী, ৰাজেন্দ্ৰ অধ্যাপকৰ তলত পৰিপূৰকভাৱে গোটেই কথাখিনি শিকাইছিলে কাৰণে তেওঁ মণিকাঞ্চন সংযোগৰ আগত মানে তেওঁ ক'বলৈ বাধ্য হৈছিলে সেইজন গুৰু কওঁতে চা মই এবাৰ লগ পাবলৈ যাম বুলি। তাৰমানে প্ৰত্যাহ্বানটো সেই সময়ত মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাক কোনো জনাব পৰা নাছিলে কাৰণ ইমান বিদগ্ধ পণ্ডিত, কিন্তু 34 বছৰীয়া বা 33 বছৰীয়া মাধৱদেৱে সেইজনা গুৰুক প্ৰত্যাহ্বান জনাবলৈ আৰু নিজে আগবাঢ়ি গৈছিলে, আৰু সততাৰে গৈছিলে, ভালভাৱে গৈছিলে, ভাৱপূৰ্ণভাৱে যোৱা নাছিলে, জানিবলৈ গৈছিলে তেওঁ, আৰু মই কিবা জানিবলৈ বাকী থাকিল নেকি, সেইটো জানিব পাৰোঁ নেকি, কিন্তু প্ৰত্যাহ্বানটো কিন্তু গুৰুজনাক জনাইছিলে। আৰু সেইকাৰণে মই ভাবোঁ যে শংকৰদেৱ গুৰুজনাই মাধৱদেৱক তেওঁ প্ৰিয় শিষ্য কৰিছিল। আৰু যেতিয়া উত্তৰাধিকাৰী নিৰ্বাচনৰ কথাটো আহিছিলে, তেতিয়া নিজৰ পুত্ৰক নিদি পুৰুষনুক্ৰমে যিটো দিয়া হয়, আজিকালি সত্ৰবিলাকতো তেনেকুৱা আছে বা বিভিন্ন ঠাইত আছে, কিন্তু শংকৰদেৱে নিজৰ পুত্ৰক গুৰুৰ স্থান নিদি মাধৱদেৱ বৰাৰ পোক দিছিলে। তাৰমানে শংকৰদেৱ আৰু মাধৱদেৱ, মাধৱদেৱ শংকৰদেৱৰ লগত 2.5 বছৰ একেলগে আছে। হয়, মণিকাঞ্চন সংযোগৰ পিছত 2.5 বছৰ, 40 বছৰ, 40 বছৰ একেলগে আছে। আৰু 40 বছৰ একেলগে থকাৰ পিছত মাধৱদেৱৰ মানে যিখিনি জ্ঞান, সেই জ্ঞানখিনি শংকৰদেৱে সম্পূৰ্ণভাৱে উমান পাইছিলে যে এওঁজনেই মোৰ উত্তৰসূৰী হ'ব পাৰিব। আৰু শংকৰদেৱৰ জীৱনত এটা ডাঙৰ কথা আছিলে, শংকৰদেৱে গোটেই বস্তুখিনি আমাক গ্ৰন্থ আকাৰে দি থৈ গৈছে। শংকৰদেৱে কৈছিলে যে ভক্তি কৰিবৰ কাৰণে কোনো ধনী হ'ব নালাগে, মানি হ'ব নালাগে, বগা হ'ব নালাগে, ক'লা হ'ব নালাগে, কোনো আভিজাত্য থাকিব নালাগে, যিজনে ভক্তিপ্ৰৱণভাৱে কথাখিনি জানিব বিচাৰে, গুৰুদেৱ নাম ভকত একত্ৰিত কৰিব বিচাৰে, সেইজনেই আচল ভকত বা উত্তৰসূৰী হ'ব পাৰে। যে মাধৱদেৱৰ গাত গুৰুদেৱ নাম ভকত, তেওঁ যেতিয়া নামঘোষা গ্ৰন্থখন লিখা আৰম্ভ কৰিছিলে, যে শংকৰদেৱে সেইটোৱে কৈছিলে যে গুৰুদেৱ নাম ভকতক তুমি একত্ৰিত কৰি গুৰুমুখী হৈ বাক্যখিনি প্ৰকাশ কৰিবা, আৰু প্ৰকাশ কৰাৰ লগে লগে আমাৰ যাতে ভৱিষ্যত প্ৰজন্মই আধ্যাত্মিক দৰ্শনে আগবাঢ়ি যাব পাৰে, তেনেকুৱা ধৰণৰ তুমি গ্ৰন্থখন মানে প্ৰণয়ন কৰিবা। আৰু সেইকাৰণে প্ৰথম পংক্তিটো শংকৰদেৱে নিজে লিখি দিছিলে, মুক্তিত নিষ্প্ৰিয় যিটো সেই ভকতক অনুম। আৰু মাধৱদেৱে কৈছিলে যে আপুনি গুৰুক আগস্থান দিলে, আপুনি ভকতক আগস্থান দিলে, গতিকে গুৰুক আগস্থান নিদিলে আমাৰ, সেইকাৰণে পিছৰ পংক্তিটো সমস্ত মস্তকমণি নিজ ভকতৰ অৱশ্য প্ৰজহীনে দেৱজ্যোতিপতি, এই কথাটো মাধৱদেৱে যোগ কৰি পেলাই সেই এটা পংক্তি পূৰ্ণাংগ কৰিছিলে। আৰু তেতিয়া শংকৰদেৱে কৈছিলে যে তুমি নাম দেউ গুৰু ভকত একত্ৰিত কৰি তুমি গুৰুমুখী হ'ব পাৰিবা বুলি মোৰ প্ৰমাণ আছে, তুমি এই ধৰণেই তোমাৰ গ্ৰন্থখন প্ৰণয়ন কৰিবা আৰু তাত মোকো স্থান ৰাখিবা। গতিকে আমাৰ ভকতি কৰিবৰ কাৰণে প্ৰথমে কি লাগে, গুৰুদেউ নাম ভক্তি, ভক্তিটো নহ'লে কোনো বস্তু পূৰ্ণাংগ নহয়। এতিয়া আমাৰ যিখিনি ভকতি, আমাৰ ভকতিখিনি আমি গুৰুদেউ নাম ভকত হয়তো
আমি আজিলৈকে একত্ৰিত কৰিব পৰা নাই, আমি কোনোবা এটা ফালে গুচি যাওঁ, কিন্তু গুৰুদেৱৰ নামভকত যদি অন্তৰত একত্ৰিত কৰিব পাৰি তে সেইজনেই আচলতে গুৰুৰ উপযোগী ব্যক্তি হ'ব পাৰে। এতিয়া আমি আৰু এটা কথা আহে এইসময়ত, যে আমি অলপ কথাবিলাক অলপ আধুনিক দৃষ্টিভংগীৰে চাব বিচাৰিছোঁ, যিহেতু আমাৰ আলোচনাটো কোনো ধৰ্মীয় আলোচনা নহয়, এইটো আমি মাধৱদেৱ গুৰুজনাৰ বিষয়ে আমি আপোনাৰ পৰা জানিবলৈ আহিছোঁ। এতিয়া কথা হ'ল, শংকৰদেৱ সংসাৰী আছিলে, হয়, তেওঁ সংসাৰ কৰিছিলে, তেওঁ পুত্ৰ পৰিবাৰ আছিলে, আছিল, কিন্তু তাৰ সম্পূৰ্ণ বিপৰীত আছিলে মাধৱদেৱ। মাধৱদেৱ তেওঁ আছিলে বৈৰাগী, বৈৰাগী, তেওঁ অবিবাহিত হৈ থাকিলে আৰু তেওঁ বৈৰাগ্য আছিলে, কিন্তু বৈৰাগ্য হ'লেও তেওঁ কিন্তু তেওঁৰ শিষ্যসকলক তেওঁ খেতি বাতি কৰাৰ পৰামৰ্শ দিছিলে, বেপাৰ বাণিজ্য কৰাৰ পৰামৰ্শ দিছিলে। মই কিছু গ্ৰন্থত অধ্যয়ন কৰি পেলাই পাইছোঁ তেওঁ কৰ্মমুখী হোৱাৰ এটা তেওঁ দৰ্শন দিছিলে ধৰ্মমুখী হোৱাৰ সমান্তৰালভাৱে। হয়, কিন্তু একাংশ সমালোচকে ক'ব বিচাৰে যে শংকৰদেৱ গুৰুজনাই অকল ধৰ্মমুখীহে কৰিছিলে, যাৰ কাৰণে অসমীয়া জাতিটো অলপ আলস্যৰ বোধত ভুগিছিলে। কথাটো হয় নেকি? নহয়, একেবাৰে নহয়। কাৰণ শংকৰদেৱ গুৰুজনাই হৰিনামেই সাৰ কৰি এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছিলে বুলি আমাৰ একাংশ সমালোচকে ক'ব বিচাৰে, আধুনিক সমালোচকে, যে মানুহ অসমীয়া জাতি কৰ্মবিমুখ হৈছিলে। কিন্তু তাৰ বিপৰীতে মই গম পাইছোঁ, জানিছোঁ যে মাধৱদেৱ গুৰুজনা যদিও বৈৰাগী নিজে আছিলে, কিন্তু সেই বৈৰাগ্যটো তেওঁ অন্য মানুহৰ ওচৰত আৰোপ কৰিব বিচৰা নাছিলে। তেওঁ কৈছিল যে খেতি বাতি কৰা, বেপাৰ বাণিজ্য কৰা। এই কথাটো কিমান দূৰ সঁচা? কি হয়, গুৰুজনাৰ দৰ্শন আছিলে এটা স্বাভিমান জাতি হিচাপে অসমীয়া জাতি গঠন কৰা। হয়, আৰু মাধৱদেৱৰো এটা বৈশিষ্ট্য আছিলে যে এটা স্বাভিমান জাতি হিচাপে অসমীয়া জাতিটো গঠন কৰি নিয়া, তাৰ কাৰণে স্বাৱলম্বিতা। এনেকুৱা কথাও কোনোবা গুৰু চৰিত্ৰত আছে নেকি যে কৰ্ষণ কৰিলে হাল বালে পোক পৰুৱা মৰিব, যাৰ কাৰণে এগৰাকী শিষ্যই আহিছিলে যেতিয়া ধৰ্ম কথা শুনিবলৈ শংকৰদেৱ গুৰুজনাৰ ওচৰত আহিছিলে, মই নাম পাই হৈছোঁ শিষ্যগৰাকী, যে বাপ কিহেৰে ভাত খাই আহিলা? তেতিয়া ক'লে যে পুৰৈ গছজোপা লৰাই দিলোঁ আৰু তাৰপৰা দুটা পকা পাত সৰি পৰিলে আৰু সেই দুটা পুৰি মই পিটিকা কৰি খাই আহিলোঁ। তাৰমানে পুৰৈ পাতটো ছিঙিবলৈও মানে শিষ্যজনে সংকোচ কৰিছিলে। এনেধৰণৰ কথা বিভিন্ন গুৰু চৰিত্ৰত পিছৰ পৰ্যায়ত হয়তো আছে নেকি, এনেকৈ এইবিলাক কেতিয়াবা শুনো, মানে কথাটো হয় নেকি, মানে ইমান কৰ্মবিমুখ এটা পৰিৱেশৰ সেইসময়ত সৃষ্টি হৈছিল নেকি? কথাকে চৰিত পুথিবিলাকত কিছু বিভিন্ন চৰিত আছে দেই, সকলো বিচাৰ কৰিছে, কিন্তু শংকৰদেৱ মাধৱদেৱৰ জীৱন দৰ্শনত আমি তেনেকুৱা ধৰণৰ মানে ব্যতিক্ৰমী হয় চিন্তাধাৰা আমি লগ পোৱা নাই। এটা উদাহৰণস্বৰূপে যে শংকৰদেৱে আগতে সংস্কৃত টোলবিলাকত আমাৰ মাইকী মানুহৰ দীক্ষা গ্ৰহণ কৰা ক'তো ৰেকৰ্ড নাই, আছে নেকি বাৰু, যে কোনোবা মাইকী মানুহে তাত অধ্যয়ন কৰিব পাৰে সেইটো ব্যৱস্থা নাছিলে। শংকৰদেৱে সেই গোটেই কথাটো অনুধাৱন কৰি কি কৰিলে, তেওঁ যে বজাংগীয়াই, পদ্মপ্ৰিয়াই, কমলাপ্ৰিয়াই, তেওঁ নাতিবাৰী কনকলতা, এইসকলক একত্ৰিত কৰি নাৰীসকলক দিহানাম গোৱা, সত্ৰ পৰিচালনা কৰা আৰু বিভিন্ন ধৰণৰ ধৰ্মীয় মাৰ্গত তেওঁলোক অৱতীৰ্ণ কৰালে। এই যে পুৰুষ আৰু নাৰী সমানে সমানে নিয়া চিন্তাটো, এইটো এটা নাৰী সবলীকৰণৰ প্ৰক্ৰিয়া শংকৰদেৱে তাতে আৰম্ভ কৰিছে। আচ্ছা, দুই নম্বৰতে আমাৰ প্ৰসাদত যিখিনি বস্তু ব্যৱহাৰ হয়, যেনে কল কুঁহিয়াৰৰ পৰা আৰম্ভ কৰি ফল মূল, যেতিয়া এখন বজাৰ পালে যে গাঁওবিলাকত ফল মূলেৰে নাৰিকল কল কুঁহিয়াৰে ভৰি পৰিলে, তাৰ সেউজ সংকেতৰ সূচনা শংকৰদেৱে কৰিছিল, তাতেই আৰম্ভ কৰিছিলে। আচ্ছা, সেৱাত ব্যৱহাৰ হোৱা খৰাহী, পাচি, ডলা, কোলা, চালনি, এই কুটীৰ শিল্পটো তাতেই তেওঁ আৰম্ভ কৰিছিলে আৰু তেতিয়াই কুটীৰ শিল্প এখন বজাৰ দখল কৰিবলৈ সক্ষম হৈছিলে। ভাওনাত ব্যৱহাৰ হোৱা চৌমুখা, মুখা, আমাৰ বিভিন্ন ধৰণৰ আচবাব, হেঙুল, হাইতালকে ধৰি এই গোটেই হেৰিখিনি কৰাৰ কাৰণে ভাস্কৰ্য শিল্পটো, মুখা শিল্প, ভাস্কৰ্য শিল্প তেওঁ তাতেই দি পেলাই এখন বজাৰৰ ব্যৱস্থা কৰি দিছিলে। আজি য'ত মাজুলীত আমি মুখাৰ কাৰণে বিখ্যাত বুলি আমি কওঁ, তাত এখন ডাঙৰ বৃহত্তৰ বজাৰ চলি আছে। গতিকে এই গোটেই বৃহত্তৰ বজাৰখন চলি থকাৰ পিছত আমি কোনকণত ক'ব পাৰোঁ যে তেওঁলোকে স্বাভিমান জাতি হিচাপে জাতিটো গঠন কৰিব বিচৰা নাছিলে? কোনোবা চৰিতকাৰে ক'ৰবাত কিবা মানে লিখি থ'ব পাৰে, তাৰমানে শংকৰদেৱে সেই সময়ত বা মাধৱদেৱে সেই সময়ত কৈছিলে যে ধৰ্মকথা, হৰিকথা, চাউল কথা এটা সমান্তৰাল গতি, অৰ্থনীতিটো লৈ যোৱা কথা একেলগে, যে আমি ধৰ্মকথাও পাতিম, ধৰ্মনীতিৰ লগতে সমান নীতি আৰু অৰ্থনীতি, আমি একেলগে লৈ যাম, হৰিকথা পাতিম,
আমি পেটৰ চাউল কথাও চিন্তা কৰিম আৰু লগতে আমি সমাজৰ আৰ্থ সামাজিক দিশটো আমি লগতে লৈ যাব লাগিব। সেইখিনি কথা চিন্তা কৰিও শংকৰদেৱে মাধৱদেৱে সেই দৰ্শনখিনি দি অসমীয়া জাতিক এটা স্বাভিমান জাতিলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে তেওঁ সম্পূৰ্ণ প্ৰয়াস কৰিছিল। স্বনিৰ্ভৰশীল জাতি, স্বনিৰ্ভৰশীল জাতি হিচাপে ঠিক আছে। আমি একাংশ সমালোচকে তেনেকৈ কয়, এই কথাটো আপোনাৰ পৰা ভাল আমি উত্তৰটো পালোঁ যে ধৰ্মনীতিৰ লগতে সমাজনীতি আৰু অৰ্থনীতি, অৰ্থনীতি আপুনি ধুনীয়া উদাহৰণ দিছে, হয় এইকেইটা গোটেই সুন্দৰ উদাহৰণ হয়, এইকেইটা যুক্তি আমি কাটিবও নোৱাৰোঁ কোনো, হয় যিহেতু খৰাহী পাচি বনোৱা এটা ক্ষুদ্ৰ কুটি উদ্যোগ, বিখ্যাত কুটি শিল্প, তেনেকৈ মুখা বয়ন শিল্পটো তেনেকৈ শিল্প তেনেকৈ, গতিকে সেই তথ্যখিনি এইসকল সমালোচকৰ কাৰণে যথেষ্ট ভাল উত্তৰ হ'ব বুলি আমি ভাবোঁ। এতিয়া আমি আহিম অকণমান গ্ৰন্থৰ কথালৈ আহোঁ, নামঘোষা হয় আৰু কীৰ্তনঘোষা দুইজনা গুৰুৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয়, নামঘোষা মাধৱদেৱ গুৰুজনা আৰু কীৰ্তনঘোষা শংকৰদেৱ গুৰুজনা। নামঘোষা আধ্যাত্মিক দৰ্শনৰ এখন বিখ্যাত কিতাপ, গোটেই পৃথিৱীৰ পণ্ডিতসকলে যাক স্বীকাৰ কৰিছে আজি, তাত আধ্যাত্মিক দৰ্শনটো অতি সুন্দৰভাৱে আছে আৰু উচ্চ পৰ্যায়ৰ আধ্যাত্মিক দৰ্শন। ঠিক তেনেকৈ কীৰ্তনঘোষাটো এটা দৰ্শন আছে, তাতো শংকৰদেৱ গুৰুজনাই লিখিছে। এতিয়া যদি আমি দুইখন গ্ৰন্থ যদি আমি তুলনা কৰোঁ, হয় তেতিয়া আমি আমি শ্ৰেষ্ঠ বুলি ক'বলৈ নাযাওঁ, কিন্তু নামঘোষাই কীৰ্তনঘোষাক অকণমান চেৰ পেলাই গৈছে নেকি বাৰু? ন, আমি ঠিক অনুভৱটো তেনেকৈ নকৰোঁ। হয়, কীৰ্তনঘোষা শ্ৰীমন্ত শংকৰদেৱৰ শিৰৰ মুকুট, হয় আৰু নামঘোষা শ্ৰী শ্ৰী মাধৱদেৱৰ শিৰৰ মুকুট। হয়, নামঘোষা গ্ৰন্থখন এনেকুৱা যেনেকৈ চন নামৰ এবিধ ৰাজহাঁহে হয় বুঢ়া বয়সত নদীত পুৰি দিয়ে, হয় আৰু নদীত পৰি দিয়াৰ পিছত সেই নদীতেই তেওঁলোক উটি উটি গৈ থাকে, আৰু উটি উটি গৈ জীৱনৰ গোটেই গীতখিনি গাই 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 তেওঁলোকে নদীতেই যাহ যায়। ঠিক আমাৰ নামঘোষাখন এনেকুৱা এখন গ্ৰন্থ, যিখন গ্ৰন্থ পঢ়িলে বা যিখন গ্ৰন্থ হৃদয়ংগম কৰিলে আমাৰ বিষয় সংসাৰ বাসনা গোটেই বস্তুখিনিৰ পৰা আমি নিষ্কৃতি পাই জীৱনটোক আমি সুন্দৰভাৱে অৱধাৰিত সুন্দৰ পন্থা আছে। গতিকে এই সুন্দৰ পন্থা কাব্যিক দৃষ্টিভংগী বা কাব্যিক যাৰ যিটো ৰীতি নীতি তাৰ ফালৰ পৰা নামঘোষা যথেষ্ট আগবঢ়া। আমি তুলনা কৰোঁ মানে এনেকুৱা লাগে, এতিয়া নামঘোষাখন দাৰ্শনিক দৰ্শনৰ গ্ৰন্থ হিচাপে মানে বিশ্বত স্বীকৃতি পোৱা বুলি আমি গম পাইছোঁ, হয় কীৰ্তনঘোষায়ো হয়তো তেনেকৈ পাইছে নে নাপাইছে? পাইছে, পাইছে, পাইছে। হয়, তেতিয়া গুৰুতকৈ শিষ্য আগবাঢ়ি নাই যোৱা বুলি হ'ব নেকি আপুনি? নহয়, সৃষ্টিৰ ক্ষেত্ৰত, সৃষ্টিৰ ক্ষেত্ৰত তেখেতে নামঘোষাখন লিখি যিমানখিনি কাম কৰিলে তাৰ ওপৰতে তেওঁ ঝুমুৰাখিনি লিখিলে, জন্ম ৰহস্য লিখিলে, অৰ্জুন ভঞ্জন নাটকখন লিখিলে, গীত পদ নাট লিখিলে, আৰু গুৰু দক্ষিণাও দি গৈছে, গুৰু দক্ষিণা তাত একেবাৰে ইমান ধুনীয়াভাৱে মান্যতাভাৱে উচ্চস্থান দি গৈছে, উচ্চস্থান দি গৈছে। তেনে মাধৱদেৱৰ গোটেই জীৱন দৰ্শনটো আছিলে, আপোনালোকে খুব ভালকৈ জানে যে মাধৱদেৱৰ জীৱন দৰ্শনটো আছিলে যে আমাৰ শিক্ষাৰ চালিকা শক্তি নৈতিকতাৰ বীজটো থাকিব লাগিব। শিক্ষাৰ চালিকা শক্তি, যি শিক্ষাৰ চালিকা শক্তিত নৈতিকতাৰ বীজ নাথাকে সেই শিক্ষা কেতিয়াও পূৰ্ণাংগ হ'ব নোৱাৰে, আৰু সেইকাৰণে এটা মূল্যবোধৰ শিক্ষা, মূল্যবোধৰ শিক্ষাৰে অসমীয়া জাতিটো সজাব বিচাৰিছিলে। আৰু সেইকাৰণে মাধৱদেৱৰ গীত ঝুমুৰৰ পৰা আৰম্ভ কৰি যিমানখিনি গীত ঝুমুৰ আছে তাত গোটেইখিনি কৃষ্ণ প্ৰাধান্য, সেৱাৰস আৰু ভক্তিৰস, সেৱাৰস আছে আৰু ভক্তিৰস আছে। আৰু এতিয়া যশোদা কৃষ্ণৰ, কৃষ্ণৰ চৰিত্ৰটো ইমান ধুনীয়াকৈ সজাইছে, তাত যান্ত্ৰিকতা নাই, আধুনিকতা নাই, তাত কোনো বেলেগ অন্য ধৰণৰ ব্যৱস্থা নাই, একেবাৰে কৃত্ৰিমতা নাই, কৃত্ৰিমতা নোহোৱাকৈ তেওঁ কৃষ্ণ চৰিত্ৰটো এইটো কাৰণেই জনসমাজত দেখুৱাইছিলে যে আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে যেনেকৈ শিশুৰ বাল্যকালটো খুব বেছি ভাল পায়, ঠিক যশোদা যেনেকৈ কৃষ্ণক মৰম কৰিছিলে, ঠিক তেনেকৈ আমাৰ ল'ৰা ছোৱালীখিনিকো সেই মৰমটোৰে, সেই বাৎসল্য প্ৰীতিটোৰে, কৃষ্ণ সদৃশ, যশোদা সদৃশ বাৎসল্য প্ৰীতিৰে আমি নতুন প্ৰজন্মটোক আগুৱাই নিব লাগে। আৰু সেই নতুন প্ৰজন্মক আমাৰ ঘৰুৱাভাৱে যিটো নৈতিক শিক্ষা, যিটো সংস্কাৰ, সেই সংস্কাৰটো দিব লাগে, কাৰণে কৃষ্ণ চৰিত্ৰত কোনো যান্ত্ৰিকতা আৰু আধুনিকতা নোহোৱাকৈ তেওঁ সজাই থৈ গৈছে। ঠিক আছে, এতিয়া আপুনি আৰু এটা কথা আপোনাৰ পৰা জানিম, মাধৱদেৱৰ যি কৃষ্ণ চৰিত্ৰ, হয় শিশুলীলাক গুৰুত্ব দি তেওঁ গ্ৰন্থ বা তেওঁ বিভিন্ন লিখিছে, আৰু শংকৰদেৱৰ কৃষ্ণ, কৃষ্ণ একেজনেই কৃষ্ণ, হয় বেছি জনপ্ৰিয় কোনজন হৈছিলে বাৰু?
জনপ্ৰিয় কোনজন আছিলে, কোনে বেছি কোনজনৰ প্ৰতি আগ্ৰহ মানুহ পাইছিলে, আমি সেইটো ধাৰা লৈ যাব নোৱাৰোঁ কোনজন কিয় নোৱাৰোঁ। আমি শিশুকৃষ্ণৰ ৰচনাখিনি পঢ়ি মানুহ বেছি ভাল পাইছিলে নে পূৰ্ণব্ৰহ্ম অৱতাৰ কৃষ্ণৰ কথাখিনি শংকৰদেৱে লিখা পঢ়ি বেছি ভাল পাইছিলে, এইটো অকণমান কথা আহিব নহয়, আহিব আহিব নহয়। মানে পূৰ্ণব্ৰহ্ম কৃষ্ণৰ চুৰধৰা পঢ়ি মই বেছি ভাল পালোঁ নে মই কীৰ্তনৰ অধ্যায় এটা পঢ়ি পেলাই বেছি ভাল পাওঁ? আমি সৰু সৰু ল'ৰা ছোৱালীখিনিক এনেও বেছি মৰম কৰোঁ নহয়, হয় হয়। মানে সৰু ল'ৰা ছোৱালীয়ে যেনেকৈ হাতটো ঘূৰাই দিলে নৃত্য হয়, হয়, আঙুলি পাকগীতাই ঘূৰাই দিলে এটা সুন্দৰ মুদ্ৰা হয়, হয়, ঠিক তেনেকৈ কৃষ্ণই যিটো সুন্দৰভাৱে নৃত্য প্ৰদৰ্শন কৰে বা যিটো বাৎসল্য মাকে যিটো ধৰণে মৰম কৰে, যেনেকৈ মাটি নেখাওঁ মাটি খোৱাৰ পিছত মানে এছাইডলৈ খেদা মাৰি যোৱা আমাৰ গাঁওবিলাকত সেইটো মাকবিলাকে কৰে, গতিকে সেই দৃশ্যটোৱে আমাৰ জনসমাজত আমাৰ পিতৃ মাতৃবিলাকক আমাৰ নতুন প্ৰজন্মবিলাকক বেছি আকৰ্ষণ কৰে। কিন্তু শ্ৰীমন্ত শংকৰদেৱৰ যিটো কৃষ্ণ সেইটো হৈছে পূৰ্ণব্ৰহ্ম কৃষ্ণ, আৰু পূৰ্ণব্ৰহ্ম কৃষ্ণৰ গাম্ভীৰ্য আৰু আদৰ্শ আৰু আধ্যাত্মিক দৰ্শন জটিলতাও বেছি, তো এইটো হৈছে একেবাৰে বাৎসল্য প্ৰীতি, ইয়াত সেৱাৰ ৰহস্য। মাধৱদেৱ গুৰুজনে এই কথাটো জানিছিল, জানিছে যে আমি কৃষ্ণক এনেকৈ লৈ যাওঁ, এনেকৈ লৈ যাওঁ, মানে তেতিয়া বেছি সহজভাৱে আমি কৃষ্ণ মহাত্মা প্ৰকাশ কৰিব পাৰিম, পাৰিম তেনেকৈ তেওঁ সেইটো আয়ত্ত, হয়তো গুৰুৰ পৰা আয়ত্ত কৰিছে সেই বিদ্যা, আমি বেলেগৰ পৰা আয়ত্ত কৰিছোঁ বুলি আমি নকওঁ। মাধৱদেৱে বুজি পাইছিল মানে শংকৰদেৱৰ পশ্চাতে মাধৱদেৱৰ অস্তিত্ব আছিলে, অস্তিত্ব আছিল, কিন্তু হ'লেও তেওঁ কৌশলবিলাক কিছু আগবঢ়া আছিল, আগবঢ়া আছিল সেই কথা। মানে মাধৱদেৱে ভালকৈ বুজি পাইছিলে যে সংস্কাৰী সমাজতহে সনাতন সত্যক চৈতন্য ৰূপত প্ৰকাশ কৰিব পাৰি, যে আমাৰ সমাজখন সংস্কাৰ হ'ব লাগিব আৰু সংস্কাৰী সমাজতহে ভগৱানৰ চৈতন্য ৰূপটো সুন্দৰভাৱে প্ৰকাশ কৰিব পাৰি। আৰু সেইটো কাৰণে তেওঁ মূল্যবোধৰ শিক্ষা কৈছে, নৈতিকতাৰ শিক্ষাৰ কথা কৈছে। সেই সময়ত সমাজৰ যিটো ব্যৱস্থা চলি আছিলে এটা সাধাৰণ একদম অত্যন্ত মানে এইটো কি বুলি ক'ব, এটা শব্দটো মই বিচাৰি পোৱা নাই, এটা মানে পৰিচিত এটা ব্যৱস্থা চলি আছিলে আৰু সেই পৰিচিত ব্যৱস্থাটোৰ মাজত আন্ধাৰক পোহৰ কৰি আৰু মানে অজ্ঞানতাক দূৰ কৰি তেওঁ কৃষ্ণ চৰিত্ৰটো ইমান সুন্দৰকৈ মানুহৰ মাজলৈ লৈ আহিলে, আজিলৈকে আজিলৈকে তাক কোনো হেৰি কৰিব পৰা নাই, মানে অৱস্থাকে আগবঢ়াই নিব পৰা নাই, আজি দিনক দিনে বেছি প্ৰিয় হৈ গৈছে, যিটো কাৰণে আলোচনালৈ মই আনিবলৈ বাধ্য হৈছোঁ। হয় হয়, সুন্দৰ, মানে কৃষ্ণ চৰিত্ৰটো বাল্যকালৰ কৃষ্ণ চৰিত্ৰটো মাধৱদেৱৰ অমৰ সৃষ্টি, অমৰ সৃষ্টি, আমি স্বীকাৰ কৰিব লাগিব সেই সৃষ্টিটো কোনো, আমি কথাবিলাক আজি অকণমান মাধৱদেৱ কেন্দ্ৰিক এইকাৰণে হৈছে যিহেতু সেইজনা গুৰু আজি তিৰ্ভাৱ দিছে, গতিকে আমি সেই কথাখিনি অলপ হ'ব লাগে, কাৰণ এনেকুৱা হয় অকণমান কেতিয়াবা ক'ৰবাত ক'ৰবাত শংকৰদেৱ গুৰুজনাৰ বিশাল ব্যক্তিত্বৰ পশ্চাত হয়তো মাধৱদেৱ গুৰুজনা কেতিয়াবা অকণমান থাকি যায়, থাকি যায়, থাকি যায়, গতিকে সেই কথাটো আমি আজি আনিছোঁ, আমি ভাল মনোবৃত্তিৰে আনিছোঁ, হয়, আমি দুইজনৰ তুলনা কৰিব বিচৰা নাই, হয়, কিন্তু মাধৱদেৱক আমি যিধৰণে তেখেত আলোকিত আছিল সেই আলোক যাতে আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ। আমাৰ সমাজত এইটো চলিছে, কিন্তু মাধৱদেৱৰ চৰ্চা, হয়, এতিয়া ৰত্নাৱলীৰ চৰ্চা, নামঘোষাৰ চৰ্চা, ভক্তি ৰত্নাৱলীখনটো তত্ত্বমূলক, ইমান ধুনীয়া, ইমান তত্ত্বমূলক, ইমান চৰ্চাটো নাই, ইমান চৰ্চাটো কৰিবলৈ আমাৰ মানুহখিনিয়ে, আমাৰ জনসাধাৰণখিনিয়ে সেই চৰ্চাটো কৰিবৰ কাৰণে আগ্ৰহী নহয়। আচলতে নামঘোষা আৰু ৰত্নাৱলী যদি পূৰ্ণ চৰ্চা কৰা হয় বিশেষকৈ শিশুসকলৰ মাজত, তো তেওঁলোক নামঘৰলৈ নিজেই ধুতি পিন্ধি আহি পেলাই আধ্যাত্মিক দৰ্শনত লিপ্ত হ'বলৈ মোৰ বিশ্বাস হয় যে বলক আমি নামঘৰলৈ যাওঁ, নামঘোষা চৰ্চা কৰোঁ। যদি নামঘোষাৰ চৰ্চা কৰা হয় তেতিয়াহ'লে জানো আমি জানিম যে আমাৰ সমাজখন এটা সুন্দৰ পৰিৱেশৰ মাজেদি আগবাঢ়ি যাব। সেই কথাটো মানে এতিয়া কিছু আমি সেইকাৰণে আলোচনা আনিছোঁ, এতিয়া আৰু এটা আমি আলোচনা কৰিম, অকণমান অকণমান আলোচনা আমাৰ দীঘলীয়া হৈছে, চমু কৰিম বাৰু। বৰগীতৰ কথালৈ আমি অকণমান আহোঁ। হয়, বৰগীত আমি পঢ়ি শুনি পোৱা মতে বাৰকুৰি বৰগীত মাধৱদেৱেও লিখিছে বুলি কৈছে, শংকৰদেৱেও লিখিছে বুলি কৈছে, তাৰ ভিতৰত মাধৱদেৱৰ 191টা বৰগীত পোৱা গৈছে, তাত আকৌ সেইখিনি বৰগীতত নাটকৰ গীতো অন্তৰ্ভুক্ত হৈ একেবাৰে বৰগীত বুলি ক'লে 157টা আছে বুলি আমি পাইছোঁ। গতিকে শংকৰদেৱৰ 34টা নে 35টাহে থাকিল বুলি কৈছে, বাকীখিনি এজন ভকতে পঢ়িবলৈ নি আওৰাবলৈ নি সেই জুই লগাৰ কাৰণে বনপুৰা জুয়ে ধ্বংস কৰি দিব কৰিলে। এতিয়া বৰগীতৰ ক্ষেত্ৰতো আমাৰ শিষ্য মাধৱদেৱে গুৰু শংকৰদেৱক চেৰাই গৈছে নেকি? বৰগীতসমূহ পঢ়িলে আৰু এইফালে 34টাই থাকিলে, আমাৰতো তথ্য নাই যে পুৰিলে নে নুপুৰিলে, হয়নে নহয়, হয়তো শংকৰদেৱে সিমানটাই লিখিছিল বুলি ক'লেওতো আমি প্ৰমাণ কৰিব নোৱাৰোঁ।
হয়নে? নহয় শিক্ষিৰ কাৰণে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বৰগীতৰ ক্ষেত্ৰত অকণমান সময় পায়, মাধৱদেৱ গুৰুজনে সময় পায় বা গুৰুজনৰ পৰা শিকি বুজি অকণমান আৰু অকণ ভালকৈ আগবঢ়াই নিছিলে নেকি বৰগীতক? নহয় আমি গুৰুজনৰ লগত সেইখিনি কথা নকওঁ বাৰু, হয় কিন্তু নকওঁ নহয়, আমিতো দুইজনে আমাৰ গুৰু, দুইজনে গুৰু আমি, কিন্তু তেওঁলোকে যিহেতু আমি পাঠক বা পঢ়ুৱাই তেওঁলোকে সৃষ্টি কৰি যোৱা সাহিত্য ৰাজীৱ বৰগীতে, গতিকে আমি পঢ়ি কি পাইছোঁ? আমি গুৰুজনাৰ মান্যতা থাকিবই, থাকিবই, শংকৰদেৱ গুৰুজনা, তেওঁৰ শিষ্য মাধৱদেৱ গুৰুজনা, হয় তাত কোনো হানি বিঘিনি হ'ব নালাগে, কিন্তু এই সাহিত্যিক হিচাপে যিটো সৃষ্টি বৰগীত, বৰগীতৰ বৰগীতখিনি ঠিক তেনেকৈ আমি ক'ব পাৰোঁ ঝুমুৰা, ঝুমুৰা অনুপম সৃষ্টি, ঝুমুৰা অনুপম সৃষ্টি, এটা সৰু ঘটনা, অকণমান সময় এটা পৰিস্থিতি তেওঁ ইমান সুন্দৰভাৱে উপস্থাপন কৰিছে মাধৱদেৱ গুৰুজনাই, চুৰদৰা এখন পঢ়ি বা চুৰদৰা এখন যদি অভিনয় কৰে কিমান ভাল লাগে আমাৰ, এটা একো নাই তাত, কিন্তু সৰু ঘটনা এটা উপস্থাপন কৰি শ্ৰীকৃষ্ণৰ যোগেদি বিষ্ণু মহাত্মা প্ৰকাশ কৰাৰ লগে লগে সাহিত্যিক গুণৰাজি গোটেইখিনি তাত প্ৰকাশ পাইছে, আৰু লগতে আমি নাটক উপভোগ কৰাৰ আনন্দও আমি পাওঁ। গতিকে ঝুমুৰা এইটো ব্যতিক্ৰম হয় নহয়, ব্যতিক্ৰম ঝুমুৰাৰ যিটো সৃষ্টি কৰি থৈ গ'ল, আৰু মই ভাবোঁ সেই ঝুমুৰাই আজিকালি বাটৰ নাট হয় নেকি, তাৰপৰাই এটা আদৰ্শ লৈছে নেকি, যে ফটককৈ এটা ঘটনাক লৈ বাটৰ নাট কৰে, তাৰ প্ৰভাৱ যেন মোৰ অনুভৱ হয় কেতিয়াবা। কিন্তু বৰগীতখিনিত মানে এনেকুৱা হৈছে, বৰ বিশেষণটো লগাইহে পিছত বৰগীত কৰা হৈছে, হয় বৰটো বিশেষণ, বিশেষণটো অনা হৈছে, গুৰুজনাই লিখা কাৰণে, গুৰুজনাই লিখা বৰ বিশেষণটো অনা হৈছে, তে মানে মাধৱদেৱৰ ৰস আস্বাদন যিটো প্ৰক্ৰিয়া, ৰস আস্বাদন প্ৰক্ৰিয়াটো ইমান সহজ আৰু ইমান সুন্দৰ, সেইটো ভাবিলেই আচৰিত হ'বলগীয়া হয়। তাৰমানে এতিয়া নামঘোষাত যিমানখিনি শব্দ আছে তাত সব কোমল শব্দ আছে, বুজি পোৱা শব্দ আছে, আমাৰ সহজ শব্দ আছে, আমাৰ গাঁৱলীয়া শব্দবিলাক আছে, তাত কোনো অত্যাধুনিক বা কোনো ধৰণৰ ছন্দ সাংঘাতিক, গতিকে এই যে বৰগীতখিনি তেওঁ ৰচনা কৰিলে, এই বৰগীতখিনিৰ মাজেদি তেওঁ সেই কৃষ্ণ চৰিত্ৰটোকে অংকন কৰিব গৈছে, আৰু লগতে আমি গুৰুগৃহলৈ যাওঁতেনে, আমি আসনলৈ যাওঁতেনে মুখত যিখিনি উপাসনামূলক গীত লৈ যাওঁ, সেই উপাসনামূলক গীতখিনি, প্ৰাৰ্থনাখিনি, এই গোটেইখিনি মাধৱদেৱৰ সৃষ্টি, নামঘোষা আমাৰ চবৰে মুখে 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 একেবাৰে সহজ সহজ, আমি ফটককৈ গাওঁ, আমি সভায় সমিতিও গাওঁ, সভায় সমিতি আৰম্ভ কৰিলেও গাওঁ, আৰু মুখস্থ নোহোৱাও কোনো কথা নাই, মুখস্থ নোহোৱাও কথা নাই, মানে অৰ্থগত ব্যৱস্থা, তাৰ ৰস আস্বাদন, আৰু তাৰ সাংগীতিক ব্যৱস্থা, আৰু তাৰ যিখিনি গাঁথনি, সেই গাঁথনিৰ ব্যৱস্থা, মানে ব্যঞ্জনাখিনি, কবি হিচাপে মাধৱদেৱ একে অনুপম, অনুপম, অতুল, এই গোটেই ব্যৱস্থাখিনি ইমান ধুনীয়াকৈ নিছে যে বৰগীতখিনিত শব্দৰ যিটো লালিত্য আছে বা যিটো গভীৰতা আছে, সেই গভীৰতাখিনি আমাৰ গাঁৱলীয়া সহজ মানুহটোও বুজি পায়, আৰু বুজি পোৱাৰ কাৰণে সেইটো অৰ্থবহ হয়, আৰু অৰ্থবহ হ'বৰ কাৰণে সেইটো বাৰে বাৰে শুনিব বিচাৰে। আমাৰ এনেকুৱা কিছুমান বুঢ়া মানুহ আছে যে সেই বৰগীতটো লগা দেচোন মই সুন্দৰভাৱে শুনো, তাৰ অৰ্থ হ'ল কি, তেওঁ সেই বৰগীতটোৰ ভিতৰত সোমাই গৈছে, তাৰ অৰ্থখিনি তেওঁ ভিতৰত সোমাই গৈছে, আৰু সেইটো কাৰণে বৰগীতখিনি কোমল স্বৰত লিখিছে, আৰু কোমল শব্দৰে আমাৰ মানুহখিনিৰ মাজত কৃষ্ণৰ ভক্তি মাহাত্মাটোকে তেওঁ সুন্দৰভাৱে প্ৰকাশ কৰিছে। এই কথাখিনি গুৰুজনাই অনুভৱ কৰিছিল নেকি, যাৰ কাৰণে গুৰুজনাই ক'লে যে মোৰ বৰগীতখিনি পুৰিলে মোৰ দুখ আৰু মই নিলিখোঁ, বৰাৰপুৰ তুমিয়েই লিখা, ন শংকৰদেৱে বুজি পাইছে, বুজি পাইছে যে মই এইটো যে উত্তম লিখিছে, উত্তম লিখাৰ কাৰণে হয়তো শংকৰদেৱে ক'লে, তেনেকৈ আমি ভাবিব পাৰোঁ যে বৰাৰপুৰ তুমিয়ে লিখা মই আৰু নিলিখোঁ, তাৰমানে বয়স বহুত ডিফাৰেঞ্চ আছিল, হয় হয় হয়, তাৰমানে তেওঁ যিহেতু 13 বছৰত তেওঁ লগ পাইছে, এওঁ 33 বছৰ, হয় গতিকে এটা নিৰ্দিষ্ট সময় বয়সত, আৰু শংকৰদেৱে বাকীখিনি গ্ৰন্থত খুব মন পুতি লাগিবলগীয়া হ'ল তেওঁ যিখিনি সৃষ্টি কৰিলে, আৰু সেই সময়ত গীতৰ গোটেই ব্যৱস্থাটো মাধৱদেৱে এটা ভক্তি মাৰ্গেৰে লৈ যাব পৰা ব্যৱস্থাটো শংকৰদেৱে দেখা পাইছিলে, যে ভক্তিৰ মাধ্যমেৰে গোটেই বস্তুখিনি লৈ যাব, এতিয়া ভক্তিটো যেতিয়া বিগলিত হ'বই, গুৰুদেৱ নামভকত যেতিয়া একত্ৰিত হ'বই, গতিকে সেই বস্তুখিনি তেওঁই কৰক, মই যিখিনি কৰিলোঁ আধাখিনি নাইকিয়া হ'ল, আধাখিনি থাকিলে, গতিকে তেওঁৰ হাতত দায়িত্বটো অৰ্পণ কৰা হওক, মানে উত্তম উত্তম হোৱাৰ কাৰণে উত্তম মানে শিষ্যৰ সৃষ্টিত গুৰু মুগ্ধ হৈছিলে, হয় আমি তেনেকৈ ভাবি ল'ব পাৰোঁ, যিহেতু বৰাৰপুৰ তুমিয়ে লিখা বুলি তেখেতে কৈছে, আমি গুৰু চৰিত্ৰত পঢ়িছোঁ। যি কি নহওক, আমাৰ আলোচনা আমি মাজতে আপোনাৰ যিখন গ্ৰন্থক লৈ আমি আজি আপোনাক আজি অনুষ্ঠানটোৰ আমি অতিথি হিচাপে আমি আহিলোঁ আপোনাৰ ওচৰলৈ, আপোনাৰ পৰা 2-4টা কথা জানিম বুলি। এই গ্ৰন্থখন হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ জীৱন কীৰ্তি এক অৱলোকন দিলীপ বৰা, এটা সুন্দৰ গ্ৰন্থ। এই গ্ৰন্থখন মাননীয় শ্ৰীযুত দিলীপ বৰা ডাঙৰীয়াই ৰচনা কৰিছে, এখন বৃহৎ আকাৰ গ্ৰন্থ। ইয়াত মাধৱদেৱৰ সকলো কথাই আপুনি লিপিবদ্ধ কৰিছে, আৰু যথেষ্ট গম পাইছোঁ আপুনি যথেষ্ট ঘূৰিব লগা হৈছিল, অধ্যয়ন কৰিব লগা হৈছিল, বিভিন্ন ঠাইলৈ যাব লগা হৈছিল, যথেষ্ট কষ্ট কৰি এই গ্ৰন্থখন লিখিছে। আমি আশা ৰাখিম এই গ্ৰন্থখন পঢ়ুৱৈ সমাজে পঢ়িব,
আৰু আমাৰ শিক্ষাৰ্থীসকলেও এই গ্ৰন্থখন পঢ়িলে যথেষ্ট উপকৃত হ'ব বুলি আমি ভাবিছোঁ। এই গ্ৰন্থখনৰ এটা কথা আছিলে, হয় কওক, এই গ্ৰন্থখনৰ আমি চাবলৈ যাবলগীয়া হৈছিলে, হয়, মানে ৰঙাজান লেটেকুপুখীটো আমাৰ ওচৰতে, হয়, যেতিয়া মাধৱ হৰিসিঙা বৰা ঢুকালে, হয়, যেতিয়া তেওঁলোকক পৰিয়ালত গৃহকন্দল আৰম্ভ হ'ল, প্ৰাকৃতিকভাৱে বানপানী দুৰ্যোগত নিপীড়িত হ'ল, হয়, হৰিসিঙা বৰা ঢুকোৱাৰ পিছতে, তেতিয়া মাধৱদেৱে সিদ্ধান্ত ল'লে যে আমি ইয়াৰ পৰা যামগৈ, আৰু আমি ইয়াত নাথাকোঁ। তেওঁ যামগৈ বুলি গুচি গৈছিলে, গুচি যোৱাৰ পিছত তেওঁ কলৈ যাব, তেওঁ চিৰ বন্ধু আছিলে চিৰকালী, তেওঁ চিৰকালী ঘৰলৈ গ'ল, আগতে খুব ভাল বন্ধু, চিৰকালে তেওঁক ৰিচিভ নকৰিলে। তাৰপিছত তেওঁ ঘাগৰ নদীয়েদি উজাই গৈ থাকোঁতে বাটতে বধাকৰ নামৰ এটা সুন্দৰ জেগা এটা আছে, আপোনালোকে এতিয়াও গ'লে দেখিব, বধাকৰ, আমাৰ মাজত আমি গৈছোঁ কেইবাবাৰো গৈছোঁ তালৈ। সেই বধাকৰত তেতিয়া আমাৰ লালুং মানুহখিনিয়ে বসবাস কৰি আছিল, সেই মানুহখিনি বৰ মানে সেই সময়ত বৰ আগবঢ়া নাছিল, তেতিয়া মাধৱদেৱক দেখা পায় ইমান সুন্দৰ চেষ্টা মানে স্বাস্থ্যৰ ল'ৰাটো যদি নামি দিয়ে সেই ল'ৰাটো কিবা অঘটন হ'ব নেকি ভাবি পেলাই গোটেই মানুহখিনিয়ে সেই ঘাটতে লৈ ক'লে তুমি ইয়াত নামিব নালাগে, তুমি আৰু অকণমান উজাই যোৱা। সেই জেগাটোৰ নাম সেইটো কাৰণে বাধা কৰা হ'ল, বাধা দিয়াৰ কাৰণে। আৰু তাৰপৰা অকণমান দূৰ উজাই গৈ ঘাগৰ মাজি পাইছেগৈ, ঘাগৰ মাজি ইটো পাৰে গোবিন্দগিৰিয়ে চিঞৰিছে মাজি বুলি, আৰু সিফালে মাজিৰ মানে তেওঁ ভাই বোৱাৰী হীৰামতি, হীৰামতি নদীৰ ঘাটত চাউল আৰু শাক পাচলি ধুব আহিছিলে, মাতটো শুনি তেওঁ বৰজনে গৈ ক'লৈগে যে আপোনাক কোনোবাই চিঞৰি আছে, মাতটো মানে তেওঁ শুনি পেলাই গম পালে এজন গোবিন্দগিৰিৰ মাত, আৰু তাৰপিছত তেওঁ নাওলৈ আগবাঢ়ি আহি গোবিন্দগিৰিক তেওঁ আগবঢ়াই ঘৰলৈ লৈ গৈছিলে, আৰু লৈ গৈ সেই ঘাগৰ মাজি ঘৰতে বহুদিন ৰাখিছিলে, আৰু মাধৱদেৱে তাতো খেতি আৰম্ভ কৰিছিলে, আৰু সেই তাতেই মনোৰমাৰ জন্ম হৈছিলে। এই গোটেই কাহিনীবিলাক আমাৰ ইয়াতে সোমাই আছে, কিন্তু আমি বস্তুখিনি জানিবৰ কাৰণে আমাৰ গৱেষণামূলক এটা অধ্যয়ন যে এই ৰঙাজান লেটেকুখন মাধৱদেৱৰ জন্ম হৈছিলে, এজন পুৰুধা ব্যক্তি, আমাৰ গুৰু দুজনৰ এজন, এই কথাখিনি আমাৰ নতুন পুৰুষে যদি সুন্দৰভাৱে অনুধাৱন কৰি সেই জেগাবোৰ চাই তেতিয়াহ'লে আমি ভাবোঁ যথেষ্ট আগবাঢ়ি যাব আৰু মাধৱদেৱ চৰ্চাটো আগবাঢ়ি যাব। ঠিক আছে, সেইকাৰণে মই আহ্বান জনাইছোঁ গ্ৰন্থখন সকলোৱে পঢ়িব, আমাৰ শিক্ষাৰ্থীসকলে, এইখন এখন ভাল গ্ৰন্থ। যি কি নহওক, এতিয়া আমি আলোচনা সামৰি লাগিব, কিন্তু তাৰ আগতে আমি দুটা কথা আপোনাৰ পৰা জানি ল'ব বিচাৰিম। হয়, বৰগীতৰ কথা আমাৰ আলোচনা হৈ আছিলে। হয়, বৰগীতটো মই কালি এখন আমাৰ সভা আছিলে মইনা পাৰিজাতৰ, দেই তাত চমুকৈ কৈছোঁ মই, তাত মানে আমাৰ শিশুসকলৰ মাজত বৰগীতৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ আলোচনা হৈছিলে। তাত উঠি এগৰাকী বক্তাই ক'লে যে বিচাৰক মাতোঁতে দুগৰাকী বেলেগ বেলেগ প্ৰকাৰৰ বিচাৰক মাতিব লাগিব। গতিকে আমি জানিব বিচাৰোঁ কিয় যে বৰগীতটো দুই ধৰণে গোৱা হয়। হেনো সত্ৰীয়া সংস্কৃতিৰ সত্ৰাধিকাৰসকলৰ পৰা যিটো সত্ৰীয়া সংস্কৃতি আছে তাত বৰগীতটো বেলেগ ধৰণে গোৱা হয়, আৰু যিটো শংকৰী সংস্কৃতি আছে শ্ৰীমন্ত শংকৰদেৱী সংঘই হওক বা যিয়ে নহওক তাতো বেলেগ ধৰণে গোৱা হয়। কথাটো কিমান দূৰ সঁচা? তেওঁলোকে ক'লে যে নাই, দুই ধাৰাৰ দুজনে আনিবলৈ আমি মিটিঙত সিদ্ধান্ত কৰিলোঁ, এইটো আমাৰ বিশ্বাস হোৱা নাই। বৰগীত বৰগীতেই হয়, তাত দুটা ধাৰা সৃষ্টি হোৱা নাই, দুই ধৰণে গোৱা হয় নেকি? আপুনি একেবাৰে নহয়। বৰগীতৰ যিটো ৰাগ, কাণাৰী ৰাগ, আখৰী ৰাগ, কৌ ৰাগ, পৰিতাল, এই ৰাগটো সদায় এটাই। নাই নাই, সত্ৰত বেলেগ ধৰণে অলপ শিকোৱা হয় নেকি বৰগীত? আৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱে সংঘত অলপ বেলেগ ধৰণে শিকোৱা হয়? নহয়, খোলা কথাটো ক'ব নহয়। অৱশ্যে মই সত্ৰলৈ গৈ বৰগীতৰ ভিতৰচোৱা চোৱা নাই। হয়, আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভিতৰচোৱা আমি ভালকৈ জানো। মই কালি শুনা কথাটো, আমাৰ যিখিনি মানে হেৰি হয় কৰ্মশালা হয়, আমাৰ যিখিনি বৃহত্তৰ আকাৰত মানে জিলাই জিলাই কৰ্মশালা হয়। এতিয়া আপুনি আমাৰ বুলি কওঁতে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘক বুজিম। হয় হয়, আপুনি নিজৰ ধৰি লওক আপুনি এগৰাকী নিষ্ঠাবান সেৱক, আজি আপুনি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূলৰ আপুনি গুৰুত্বপূৰ্ণ পদবী সহকাৰী সম্পাদকৰ দায়িত্বত আছে, আৰু আজি বহুত বছৰ ধৰি আপুনি নিষ্ঠাৰে সেৱা আগবঢ়াইছে, আপুনি একো বিচৰা নাই, শংকৰী কলাকৃষ্টিৰ প্ৰসাৰ প্ৰচাৰৰ কাৰণে আপুনি নিষ্ঠাৰে সেৱা আগবঢ়োৱাৰ কাৰণেই আজি আপুনি মূলৰ সহকাৰী সম্পাদকৰ দৰে এখন অতি সন্মানীয় আসনত আপুনি অধিষ্ঠিত হৈছে। গতিকে আপুনি শংকৰদেৱ সংঘৰ বৰগীত কেনেকৈ গায় আপুনি ভালকৈ জানে, কিন্তু এনেকুৱা নেকি সত্ৰত বেলেগকৈ গায়? মইতো সেইটো প্ৰথম শুনিছোঁ আজি। মইতো কালি শুনি পেলাই আপোনাক মইতো আজি প্ৰথম শুনিছোঁ। হয়, মই কালি শুনি ধাৰাটো বেলেগ, সংঘৰ অলপ কিবা ধৰণে বেলেগকৈ উপস্থাপন কৰে নেকি? একেবাৰে নকৰে, একেবাৰে নকৰে। হয় হয়, তাৰমানে বৰগীতৰ যিখিনি ৰাগ আছে ৰাগেই, হয়, আৰু যিখিনি গীত আছে গীতেই, হয়,
আৰু এই বিষয়টো আমি আমি যিসকল আমাৰ দৰ্শক শ্ৰোতা থাকিব এই অনুষ্ঠানত আমি সেইসকললৈ আহিছোঁ যিহেতু আপুনিও ভালকৈ এই বিষয়ে নাজানে আৰু ময়ো কালিহে গম পাইছোঁ যে দুজন বিচাৰক লাগে বুলি কোৱাৰ কাৰণে মই জানিব বিচাৰিলোঁ কিয় তেতিয়া ক'লে যে এনেকৈ দুটা ধাৰত বৰগীতটো উপস্থাপন কৰা হয় দুয়োটাই যাতে প্ৰতিযোগিতাত আমাৰ মইনাসকলে অংশগ্ৰহণ ল'ব পাৰে তাৰ কাৰণে দুজন বিচাৰক মতা হওক এইফালৰ পৰা সত্ৰীয়া সংস্কৃতিৰ ফালৰ পৰা এজন আৰু শংকৰদেৱ সংঘ বা তেনেকুৱা শংকৰী কৃষ্টিৰ ফালৰ পৰা এজন গতিকে আমি বিষয়টো যিহেতু আপুনি আপোনাৰ বিষয়টো ক'লে মই মোৰ কথাটো ক'লোঁ আমি এই বিষয়ে সঠিক নাজানো আমাৰ দৰ্শকসকলে নিশ্চয় এই বিষয়ত মতামত আগবঢ়াব আৰু যিসকল অভিজ্ঞ ব্যক্তি আছে সেইসকলে এই বিষয়টো পৰিষ্কাৰ কৰিব বুলি আমি আশা ৰাখিছোঁ আমি এতিয়া শেষ প্ৰশ্নলৈ আহিম আপুনি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এগৰাকী এতিয়া বিশিষ্ট আসনত থকা ব্যক্তি আপুনি সেৱক মই সেৱক বুলিয়ে কৈছোঁ আপুনি নিষ্ঠাৱান সেৱক কাৰণ শংকৰ সংঘত সকলোৱে সেৱক হয় এই শ্ৰীমন্ত শংকৰদেৱ সংঘত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ প্ৰাসংগিকতা কেনেধৰণৰ না আমাৰতো প্ৰাসংগিকতা মাধৱদেৱৰ ওপৰত গুৰুজনৰ ওপৰত সম্পূৰ্ণভাৱে আছে আছে বুলি আপুনি ক'লেই নহয় মানে ক'ত ক'ত আছে কেনেধৰণে আছে আমিতো এতিয়া আপোনালোকৰ সংঘটো চিধাই গম পালোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘ তাততো মাধৱদেৱৰ নাম নাই এক নম্বৰ কথা দুই নম্বৰ কথা আমি যিসকলে আমি শংকৰ সংঘত আমি আলোচনাত গৈছোঁ আমি অনুষ্ঠানত আপোনালোকৰ অনুষ্ঠানত গৈছোঁ তাততো মই মাধৱদেৱৰ চৰ্চা বৰকৈ দেখা নাই ধন্যবাদ মই মোৰ অৱশ্যে জ্ঞান সীমিত হ'ব পাৰে অনুভৱটো মই যি দুই এখনলৈ গৈছোঁ হয় দেই গতিকে তাত শ্ৰীমন্ত শংকৰদেৱ সংঘক সংঘত দুইজনাকে গুৰু হিচাপে মানে সকলোৱে মানে শংকৰদেৱ সংঘই মানে কিন্তু মাধৱদেৱৰ তাত কিমান দূৰ প্ৰাসংগিক হৈ আছে মাধৱদেৱ তাত শংকৰদেৱক যেনেকৈ আমি শ্ৰীমন্ত শংকৰদেৱ সংঘই আজি এটা বৃহৎ অনুষ্ঠান সামাজিক অনুষ্ঠান আধ্যাত্মিক অনুষ্ঠান পৃথিৱীত শংকৰী কৃষ্টিক প্ৰচাৰ কৰিবৰ কাৰণে একনিষ্ঠভাৱে লাগি আছে আৰু এটা বিশাল পৰিসৰ অসমত সৃষ্টি কৰি কৃষ্টি সংস্কৃতিক শংকৰী কৃষ্টি সংস্কৃতি সংৰক্ষণ কৰিছে বিশ্ববিদ্যালয় খুলিছে জ্ঞান দিছে অতি উত্তম অনুষ্ঠান এটা আৰু সৰ্ববৃহৎ অনুষ্ঠান যিটোক আমি সকলোৱে আজি মানিবলৈ বাধ্য বা আমি শ্ৰদ্ধা কৰোঁ বা তেওঁলোকৰ সংস্পৰ্শলৈ আহিব বিচাৰোঁ তাত ডিমত নাই কিন্তু সেই সংঘত মাধৱদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱ শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱৰ কিমান প্ৰাসংগিক হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা সংস্কাৰী অনুষ্ঠান হয় 1930 চনৰ নগাঁৱৰ পলাশনীত আমাৰ হলধৰ ভূঞা বাপ ৰমাকান্ত মুক্তিয়াতা গোপিকাবল্লভ গোস্বামী এইসকলে 1930 চনতেই শ্ৰীমন্ত শংকৰদেৱ সংঘটো আৰম্ভ কৰিছিলে এই সংঘৰ আৰম্ভণি কথাখিনি গম পালে তেওঁলোকৰ ধৰ্মালোচনী সভা হৈ আছিলে ধৰ্মালোচনী সভা হওঁতেনে আমাৰ এজন পুৰুধা ব্যক্তি গোপিকা বল্লভ গোস্বামীয়ে কৈছিলে যে এই আলোচনাটো যিহেতু আমাৰ সদায় হয় তে এই আলোচনাটো এটা নামাকৰণ কৰা ভাল শংকৰ মাধৱ কোনোবা এজন গুৰুৰ নামত আচল গুৰি কথাটো হৈছে যে গুৰুৰ নামত আলোচনা কৰা হওক তেতিয়া ৰমাকান্ত মুক্তি এটা হলধৰ ভূঞা আটাই শংকৰদেৱৰ নামেৰে শ্ৰীমন্ত শংকৰদেৱ সংঘই শংকৰদেৱৰ গুৰুজনাৰ লগতে মাধৱদেৱৰ সৃষ্টিৰ আদি মাধৱদেৱৰ কৃষ্টি সংস্কৃতিক আগুৱাই বিশ্বৰ দৰবাৰলৈ আগুৱাই নিয়াত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে কিবা কৰিছেনে আমাৰতো নাট ঝুমুৰাবিলাক অনবৰতে হৈ আছে আমাৰ জিলাবিলাকত যিখিনি হৈ আছে অনবৰ নাট ঝুমুৰা হৈ আছে আৰু এই নাট ঝুমুৰাখিনিৰ মাজেদি মাধৱদেৱক চৰ্চা কৰা হয় আৰু আমি এটা কথা জানো যে শংকৰদেৱৰ লগত যিহেতু মাধৱদেৱ ওতঃপ্ৰোতভাৱে 40 বছৰ 20 বছৰ একেলগে আছিলে গতিকে শংকৰদেৱক চৰ্চা কৰিলে মাধৱদেৱক সুন্দৰভাৱে অৱলোকন কৰা হয় গতিকে শংকৰদেৱ চৰ্চাৰ লগতে মাধৱদেৱৰ চৰ্চা হয় আমি এতিয়া কোনোবা এটা অনুষ্ঠানত যেতিয়া নিৰ্দিষ্ট বক্তাৰ ভাষণ দিবলগা হয় আমি অকল শংকৰদেৱৰ কথাই আমি ভাষণটো দিয়া নহয় শংকৰদেৱৰ কথা কোৱাৰ লগে লগে প্ৰাসংগিকভাৱে মাধৱদেৱৰ নামটো আহি যায় গতিকে যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘ তেতিয়াই সেই পুৰুধা ব্যক্তিসকলে গঠন কৰিলে গতিকে নামাকৰণটো মাধৱদেৱ চৰ্চাটো আমাৰ পূৰ্ণগতিত আছে আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘই মাধৱদেৱৰ যিখিনি ঝুমুৰা সেইখিনি একক আৰু অনন্য হিচাপে নতুন প্ৰিণ্টিং কৰি নতুন উদ্যমেৰে সেইখিনি আগুৱাই নিয়াৰ ক্ষেত্ৰত সুন্দৰ কথা এইটো আপুনি জানি ভাল পাব বৰ ভাল কথা হয় গতিকে আমি জানিবহে বিচাৰিছোঁ হয় আৰু যিহেতু আমি প্ৰথমে কৈছোঁ আজি আলোচনাটো আমাৰ মাধৱদেৱ গুৰুজনাৰ বিষয়ে আমি যাতে আপোনাৰ মুখৰ পৰা জনাব বিচাৰোঁ কাৰণ আমিও নাজানো আপুনি যথেষ্ট অধ্যয়ন কৰিছে আপুনি গ্ৰন্থ ৰচনা কৰিছে গতিকে আমি আপোনাৰ পৰা কথাখিনি উলিয়াবলৈ আমি বিভিন্ন প্ৰশ্ন সুধিছোঁ তাত ভুল ত্ৰুটি হ'লে সকলোৰে ওচৰত মই জনাব বিচাৰিছোঁ আমি জানিবৰ কাৰণেহে এইখিনি সুধিছোঁ আৰু আপোনাৰ
এই গ্ৰন্থই যথেষ্ট সমাদৰ লাভ কৰিব মই আশা ৰাখিছোঁ। আপুনি ইয়াৰ বাহিৰেও আৰু একাধিক গ্ৰন্থ ৰচনা কৰিছে, কি কি কৰিছে কওকচোন? মই এতিয়া অমলাঘাটৰ জুই, যৌৱনা অমলাঘাট আৰু অমলাঘাট এই তিনিটা গ্ৰন্থ ইতিমধ্যে ওলাইছে। ঈশ্বৰে সুন্দৰ স্বাস্থ্য দিয়ক, সুন্দৰ মন দিয়ক আৰু লিখা মেলা কৰিবলৈ শক্তি দিয়ক। আৰু আজি আপোনাৰ কথাখিনি শুনি বৰ ভাল পালোঁ। আপুনি সুন্দৰভাৱে কথাখিনি কৈছে, আপুনি যথেষ্ট অধ্যয়ন কৰি কৈছে আৰু সাৱলীলভাৱে আপুনি ক'ব পাৰিছে। গতিকে এনে ব্যক্তি আলোচনাত আমি ল'বলৈ পালে অতি আনন্দিত হয়। আমি আপোনাৰ পৰিয়াল, আপোনাৰ সৰ্বতোপ্ৰকাৰ মংগল কামনা কৰি সকলোকে ধন্যবাদ। আৰু আমাৰ ফালৰ পৰাও আমি আজি আহি এই কথাকেইটা কোৱাৰ, শ্ৰীমন্ত শংকৰদেৱৰ এই অনুষ্ঠানটোত, মাধৱদেৱৰ এই অনুষ্ঠানটোত এই কথাকেইটা ক'বলৈ সুযোগ আৰু সুবিধা দিয়াৰ বাবে আমাৰ পৰিয়ালৰ তৰফৰ পৰা, আমাৰ ব্যক্তিগত তৰফৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সকলোকে ধন্যবাদ জনাই আজিৰ বিশেষ অনুষ্ঠান ইমানেই সামৰণি মাৰিছোঁ।